হ্যালো গাইজ, আজি আমি আহিছোঁ মাছ ধৰিবলৈ পথাৰত। আজি হৈছে 1 মাঘ, এইপিনে সৰিয়হ আছে, এয়া আমাৰ ভাইটিহঁতে মাছ ধৰি আছে। মাছ পাছনে দেখাম এইটো পথাৰত থকা ফিচাৰীটো। মাছ কিমান পাইছা তোমালোকে চাওঁ? এইবিলাক ধৰিব নাই, ক'লা ক'লা মাছ, এতিয়া সৰু সৰু মাছ। এইটো কি মাছ পালি? এইটো এইটো এটা পালে মাছ, এইটো এইটো চব মাগুৰ মাছ আৰু শ'ল মাছ। এয়া আমাৰ টঙি আৰু এইটো আমাৰ ডাঙৰ ফিচাৰী। এদিন মাছ